সময় অনুসৰি বৰণ সলনি হয় দলহৰিণৰ বিশেষকৈ প্ৰজননৰ সময়ত মতা দলহৰিণ আৰু মাইকী দলহৰিণৰ ৰঙৰ মাজত কিছু বৈসাদৃশ্য দেখা যায় জুন মাহৰ পৰা আগষ্ট মাহলৈ মতা দলহৰিণ ডাঠ মুগাবৰণীয়া হৈ পৰে ছেপ্তেম্বৰ মাহৰ পৰা ক্ৰমাৎ মুগা বৰণীয়া পাতল হৈ মাৰ্চ মাহত পুনৰ মতা মাইকী দলহৰিণ স্বাভাৱিক সোণালী মুগাবৰণ হোৱা দেখা যায় উল্লেখ যে বন বিভাগৰ দুহেজাৰ ষোল্ল চনৰ তথ্য মতে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আছে নশ সাতাইছটা দুষ্প্ৰাপ্যৰিণ কাজিৰঙাত দলহৰিণৰ সংখ্যা সময়ে সময়ে ঊৰ্ধগামী হয় যদিও প্ৰলয়নকাৰী বানপানীৰ বাবে বহু সময়ত নিম্নগামী হয় দলহৰিণৰ সংখ্যা দুহেজাৰ চৈধ্য চনত কাজিৰঙাত দলহৰিণৰ সংখ্যা হৈছিল সৰ্বাধিক এঘাৰশ পঁচিছটা আনহাতে এটা সময়ত চাৰিশ পঁচিছটা পৰ্যন্ত হ্ৰাস পাইছিল এই সংখ্যা দলহৰিণৰ সংখ্যা বৃদ্ধি বা হাস হোৱাটো মূলতঃ নিৰ্ভৰ কৰে বানপানীৰ ওপৰতহে দ্বিতীয়তে কাজিৰঙাত বাঘৰ চিকাৰ অন্যতম লক্ষ্য এই দলহৰিণ যি সংখ্যা হ্ৰাস হোৱাৰ আন এক কাৰণ বিভিন্ন কাৰণত সংখ্যা হ্ৰাস হৈ বৰ্তমান কাজিৰঙা আৰু মানাসতহে পোৱা যায় দলহৰিণ মানস ৰাষ্ট্ৰীয় উদ্যানত বৰ্তমান থকা দলহৰিণৰ চৌত্ৰিশটা স্থানান্তৰিত কৰা হৈছিল কাজিৰঙাৰ পৰা ঠিক এই সময়ত নহয় আচলতে এইটো চামাৰ কোড বুলি কয় ইংৰাজীত চামাৰ কোট বুলি কয় মানে মতাবিলাক ডাঠ ব্ৰাউন কালাৰ ডাঠ মুগা পুৰণীয়া হৈ পৰে সেইটো আৰম্ভ হয় মানে জুনৰ পৰা জুনৰ পৰা হৈ ইহঁতি জুলাই আগষ্টত সিহঁতৰ ৰাতিং পিৰিয়ড বুলি কয় আমাৰ মানে যিটো ৰিপ্ৰডাকশ্যনৰ কাৰণে প্ৰজননৰ সময় সেইখিনি সময় গোটেই সেই গোটেই সময়খিনিত ডাঠ মুগা হৈ থাকে আৰু পিছত মানে হেৰি সাধাৰণতে এতিয়া লাহে লাহে পাতলি বহে তাৰপিছত গৈ মাৰ্চ মাহত আকৌ পূৰা মতা মাইকী একে ৰঙৰ সোণালী মুগা ৰঙৰ হ'ব এতিয়া আপোনালোকে যিটো দেখিছে এইকেইদিনত সেইটো লাহে লাহে পাতলি অহা ৰং আৰু আটাইতকৈ ডাঠ মুগা হয় আগষ্ট ছেপ্টেম্বৰ এনেকুৱাত আমি যোৱা মানে আজি দুবছৰ কৰিব পৰা নাই তাৰে আগত মানে ষোল্ল চনত কৰা ৰেকৰ্ড মতে নশ সাতাইছটা আছে কাজিৰঙাত মানে চোৱান দিয়াৰৰ লিমিটিং ফেক্টৰ হৈছে মানে আটাইতকৈ ডাঙৰ লিমিটিং ফেক্টৰ হৈছে হাই ফ্লেড মানে ডাঙৰ বানপানী হ'লে আমাৰ এটা সময়ত জনসংখ্যা প্ৰায় চৈধ্য চনত এঘাৰশ পঁচিছটালৈকে বাঢ়িছিলে তাৰ পিছৰ বাৰ চনৰ বানপানীৰ পিছত আকৌ কমি গ'ল তাৰপিছত আকৌ বাঢ়িলে গৈ এতিয়া একেলগে যোৱা দুবছৰ হেৰি হৈ গ'ল গতিকে সংখ্যাটোৰ উঠা নামা কৰি থাকে গতিকে আমি হায়েষ্ট ফিগাৰটো আমাৰ বাৰশ বুলি ক'ব পাৰোঁ আৰু ল'ৱেষ্ট ফিগাৰটো যেতিয়া এসময়ত আপোনাৰ চাৰিশ পঁচিছটা পৰ্যন্তলৈকে কমিছিলে গতিকে বানপানীৰ ওপৰত নিৰ্ভৰ কৰে আৰু কিছু যথেষ্ট সংখ্যক বাঘৰ দ্বাৰাও প্ৰিডেশ্যন হয় গোটেইটো বাঢ়া আৰু কমাই এই যে নশ সাতাইছটা হ'ল আগতে এঘাৰশ পঁচিছটা হ'ল গতিকে সেইটোত আমি বহুত মানে আচৰিত বা ভয় কৰিবলগীয়াও কথা নাই আকৌ বানপানী নহ'লে আকৌ সংখ্যাটো বাঢ়ি যাব দ্বিতীয় কথা হ'ল কি এইটোৰ হেৰিৰ কাৰণে চোৰাণ্ডিয়াটো এসময়ত গোটেই ব্ৰহ্মপুত্ৰ উপত্যকাতে পোৱা আছিলে বিভিন্ন কিতাপ কানি আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ৰেকৰ্ডত পোৱা যায় পিছত গৈ নাইকিয়া হৈ হৈ অকল কাজিৰঙা আৰু মানাছত আছিলগৈ তাৰপিছত মানাছতো বহু বছৰ ধৰি দেখা নাই কাৰণে আমি কাজিৰঙাৰ পৰা অলৰেডি চৌত্ৰিছটা আপোনালোকে জানেই এই চৈধ্যৰ পৰা আৰম্ভ কৰি চৌত্ৰিছটা দিলোঁ এতিয়া তাত পপুলেশ্যন সংখ্যা তাতো বাঢ়ি আছে সেয়ে আৰু আমি পিছলৈ পানী দিহিং বা এনেকুৱা হেৰিলৈ নিব পাৰি নেকি ৰি মানে ৰি লোকেশ্যনৰ কাৰণে সেয়া কথা চিন্তা চৰ্চা কৰি আছে চৰকাৰে তে কাজিৰঙাৰ মানে চোৱাণ্ডিয়াৰৰ হেৰি এই যোৱা দুটা বানপানীত মই এতিয়া আশংকা কৰিছোঁ যে হয়তো নখৰ তললৈ নামিব যোৱা একেলথেৰে দুবছৰ বানপানীৰ ভিতৰত কিন্তু পজিটিভ দিশটো হৈছে কি বানপানীত আমাৰ নতুন হাইলেণ্ডকেইটাইও যথেষ্ট সহায় কৰিছে এইবাৰ যথেষ্ট সংখ্যক গড়ৰ লগতে স্বাম দিয়াৰো জিৰণি লোৱা দেখা পাইছিলোঁ এতিয়া কিমান মৰিছে আমি অহা মাহত চেনচে আকৌ গণনা কৰিম তেতিয়া ওলাবৰ কথাটো কাজিৰঙা এতিয়া চাওক স্বাম দিয়াৰৰ ঊনৈছটাৰ পৰা এতিয়া বাঢ়ি গৈ বাইছটা পকেট বুলি কয় মানে বাইছটা অঞ্চলত চোৱামগীয়াৰ পোৱা যায় আৰু তাৰে ভিতৰত একেবাৰে উল্লেখযোগ্যটো হৈছে চহলা এই পূব বনাঞ্চলৰ চহলা তাৰপিছত মধ্য কাজিৰঙা বনাঞ্চলৰ মিহিমুখৰ ওচৰে পাজৰে তাৰপিছত বাগৰি হৈছে আপোনাৰ ডোঙাৰ ওচৰে পাজৰে আৰু বুঢ়া পাহাৰৰ টুনিকাটিৰ ওচৰে পাজৰে বুঢ়া পাহাৰৰ বনাঞ্চলৰ টুনি টুনি কাটি অঞ্চলত চোৱাম দিয়াৰ যোৱাটো বৰ বেছি দিনৰ কথা নহয় যেতিয়া মানে দুহেজাৰ চাৰি চনত মানুহবিলাক গুচি গ'ল তাৰ পৰা গৈ দুহেজাৰ আঠ চন ন চনৰ পৰা প্ৰথম তাত প্ৰত্যক্ষ কৰা হৈছে আৰু আটাইতকৈ মই দেখি সুখী হৈছোঁ আজি কেইদিনমান আগতে চোৱাম দিয়াৰ মানে নতুনকৈ হেৰি কৰা মাটি এই বান্দৰডুবি অঞ্চল আপোনালোকে জানে তাতে বাকীৰ লগতে চোৱাম দিয়াৰ আমি দেখি আৰু ৰেকৰ্ড কৰি ভিডিঅ' ৰেকৰ্ডিং কৰি বৰ সুখী হৈছোঁ যে নতুন অঞ্চললৈকে গৈছে এতিয়া পৰ্যটকসকলৰ কাৰণে চোৱাম দিয়াৰ চাবলৈ মানে এইকেইটা মই আগতে কোৱাকেইটা চহলা তাৰপিছত ডোঙা আৰু মিহিমুখ আটাইতকৈ ভাল